মুকালমুৱাৰ ৰামপুৰত তিনিদিনীয়াকৈ ইতিহাস থিয়েটাৰৰ নাটৰ শুভাৰম্ভ শুভাৰম্ভ কৰে বৰখেতিৰ ৰাজচক্ৰ বিষয়া উদয় শংকৰ দত্তই। মুকালমুৱাৰ ৰামপুৰ গোপালথান প্ৰাংগণত 4-5-6 তাৰিখৰ পৰা তিনিদিনীয়াকৈ আয়োজন কৰিছে ইতিহাস থিয়েটাৰ নাট। নাট মঞ্চস্থ কৰি শদিয়াৰ পৰা ধুবুৰীলৈ সুনাম কঢ়িয়াই অনা ইতিহাস থিয়েটাৰে এই বৰ্ষৰ 3খন সৰ্বশ্ৰেষ্ঠ নাট প্ৰদৰ্শন কৰিব। ৰামপুৰ গোপালথান নিৰ্মাণৰ সহজাৰ্থে আমন্ত্ৰণ কৰা ইতিহাস থিয়েটাৰত অভিনয় কৰিব অসমৰ ভ্ৰাম্যমান জগতত খলকনৰ সৃষ্টি কৰা অভিনেতা মৃদুল ভূঞাই। প্ৰথম দিনাই অভিজিৎ ভট্টাচাৰ্যৰ অভিনয়েৰে জীৱন যোদ্ধা নাটখন উপভোগ কৰে অসংখ্য দৰ্শকে। বৰখেতিৰ ৰাজচক্ৰ বিষয়া উদয় শংকৰ দত্তই শুভাৰম্ভ কৰা অনুষ্ঠানত উপস্থিত থাকে দোলাশাল জিলা পৰিষদৰ সদস্য বিৰাজ মেধিসহ কেইবাজনো বিশিষ্ট ব্যক্তি। নিউজ ডেস্ক রিপোর্ট অসম নিউজ 30। নিমন্ত্রণ জানাইছো থিয়েটার গোটেই থিয়েটার ইন্ডাস্ট্রি বসাবলে আপনার, কারণ আপনার আগমন অবিহনে আপনার দর্শকর অবিহনে আমার থিয়েটার ইন্ডাস্ট্রি কেউ জিয়াই না থাকে, কোন ইন্ডাস্ট্রি জিয়াই না থাকে। মূলত থিয়েটার দর্শকর সঞ্জীবনী মন্ত্রে জিয়াই থাকে থিয়েটার। এবার ইতিহাস থিয়েটার 3খন নাটক লৈ আহিছো, সৌভাগ্য সুন্দর নাটক। যোৱাটো বছর আমি ইতিহাসে নাটক কৰিছিলো, খুব ভাল রিজাল্ট পাইছিলে। আর এবার আহিছো আমি 3খন নাটক লৈ। এখন হল জীবন যোদ্ধা, যখন নাটকত এজন মানুহে কেনেকৈ জন্মৰ পৰা মৃত্যুলৈকে যুদ্ধ কৰি কৰি জীৱনটো চলাই যায় তাৰ ওপৰত। আৰু এখন নাটক হল মৰম বিচাৰি যাওঁ বোলা, নামটো এক অতি মিঠা আৰু সুন্দৰ নাটক, মৰম বিচাৰি যাওঁ বোলা। যিখন নাটকক আপোনালোকে নিজক দেখা পাব, যিখন নাটক চাই থাকিব, আপোনালোকে ওচৰত বহি থকা পেয়সী নতুবা ওচৰত বহি থকা পৰিবাৰৰ হাতখন খামুচি দিবলৈ বাধ্য হ'ব। এখন নাটক হ'ল মৰম বিচাৰি যাওঁ বোলা। আৰু এখন নাটক ব্যতিক্ৰমী নাটক, যিখন নাটক আচলতে আমি নিজে কাহিনীটো নাজানিছিলোঁ। যিখন নাম মই গান্ধী পুত্ৰ, গান্ধীৰ 4টা সন্তান আছিল, 4টা ল'ৰা আছিল গান্ধীৰ, 4টা ল'ৰা। ডাঙৰটো ল'ৰা হৰিলালৰ জীৱনৰ ওপৰত আধাৰিত এখন নাটক মই গান্ধীৰ পুত্ৰ। আমি ইয়াত গান্ধীজীৰ ৰাজনৈতিক জীৱন বা আন্দোলনৰ বা সত্যাগ্ৰহ এইবিলাক দেখুওৱা নাই, আমি মাত্ৰ দেখুৱাইছোঁ আন্দোলন সত্যাগ্ৰহ, জাতি পিতা হোৱাৰ পিছত তেওঁ ঘৰৰ চাৰিসীমাৰ মাজত কি আচলতে ঘৰখনৰ কাৰণে, সেইটোক লৈ নাটকখন। গতিকে 3খন নাটক লৈ আহিছোঁ, আপোনালোকে আহিব। আজি আমাৰ ইয়াতে ৰামপুৰত প্ৰথম নিশা, অলৰেডি মানুহ আহিবলৈ আৰম্ভ কৰিছে। আৰু অহা কাইলৈ মৰম বিচাৰি যাওঁ বোলা, আহক মৰম বিচাৰি আহক আমাৰ প্ৰেক্ষাগৃহলৈ। আমি 100% আপোনালোকক প্ৰতিশ্ৰুতি দিব পাৰোঁ এখন সুন্দৰ নাটক দেখুৱাৰ চেষ্টা কৰিব আপোনালোকক।